নমস্কাৰ সকলোকে মোৰ অন্য এটা ব্লগলৈ স্বাগতম জনাইছোঁ। আগৰ ভিডিঅ'টোত আছিলে গিনিজ বুক অফ ৰেকৰ্ডৰ কাৰণে যিটো চিলেকশ্যন আছিলে তাৰ এটা ভিডিঅ' বনাইছিলোঁ আৰু আজি বনাম কৰ্মশালালৈ, মানে 27 তাৰিখৰ পৰা যিহেতু 31 তাৰিখলৈকে কৰ্মশালা আছিলে, আজি কৰ্মশালালৈ গৈ আছোঁ। কিন্তু আমাৰ আজি মানে কৰ্মশালাৰ যিটো ঠাই সেয়া চেঞ্জ হৈছে। আগতে আছিলে কলেজ ফিল্ডত সোণাৰীৰ, এতিয়া হৈছে মাইবেলাৰ যিটো প্ৰেক্ষাগৃহ, তাত আমাৰ কৰ্মশালা হ'ব। নাজানো কিমানখিনি দেখুৱাব পাৰোঁ, তথাপিতো চেষ্টা কৰিম দেখুৱাবলৈ। আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। ব্লগ ষ্টাৰ্ট কৰোঁ। এতিয়া পাইছোঁহি সোণাৰী। সোণাৰীত ভণ্টি এজনী ঘৰত থাকি ল'ম বুলি ভাবিছোঁ। এইটো ঘৰ, এইটো এয়া পালোহি। এই খেত ওলাই আছে আমাৰ আই। হেল্ল' গাইজ, আমি এতিয়া ওলালোঁ। মানে জীৱনত মানে একো কষ্ট নকৰাকৈ কেতিয়াও একো কাম পটককৈ পাব নোৱাৰি। কিয়নো চাহ মই কেলৈ টিপা নাই নো চাহ। সোণাৰীলৈকে বাবাই থ'লেহি, এতিয়া আকৌ যাব লাগিব মেজিকত। সেয়াই কৈছোঁ, কষ্ট নকৰাকৈ মানে একো পটককৈ পাব নোৱাৰি, বুজিলা। এতিয়া আমি গৈ আছোঁ, চাই থাকিব দেই মই মানে ব্লগত উঠিবলৈ বেয়া পায়। আমি এতিয়া বাছত উঠি ল'লোঁ। আমি পালোহি, মাইবেলা গেট পাৰ হ'লোঁ। এতিয়া আমি মেইন জেগা পামগৈ। মৃদু মৃদু একদম বতাহ মাৰি আছে আৰু তাতে ঢোলৰ মাত নক'বা আৰু। শুনিছেনে এয়া ঢোলৰ মাত? এখন য়েছ। মানে বেকাৰ ল'ম আৰু সোণাৰী সমষ্টি আমি ফটো লওঁ, এইটো ভ্লগ হয়। তোমালোকে মোৰ ভ্লগটো চাবা দেই। আমি এতিয়া এগ্ৰাউণ্ড নাছিলোঁ হয়নে? আজিও চিলেক্ট হ'ব নেকি? আজি নহ'ব পাৰে, নাজানো, হ'ব পাৰে। 10জনী বেছি হৈ আছিলে। 10জনী বেছি হৈছে ন? আমাৰ ভ্লগটো চাই থাকিব দেই।
প্ৰথম দিনা আমাক বহুত বাৰকৈ নাচিবলৈ দিলে, সেইকাৰণে বহুত বেছিকৈ ভাগৰো লাগিছিল, সেইকাৰণে বোলো চাহকে খাই লওঁ। আজি কৰ্মশালাৰ দ্বিতীয়টো দিন। মানে মই যিটো 5 দিন আমি কৰ্মশালা কৰিম নহয়, এই গোটেই 5 দিনেই এই মোৰ ব্লগটোত আপোনালোকে পাব। আজি দ্বিতীয় দিনা আমি আহিছোঁ কৰ্মশালা কৰিবলৈ, আৰু মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। বৰ্তমান আমাৰ কৰ্মশালাটো হৈ গৈছে। এতিয়া ল'ৰাখিনিক শিকাই আছে। আহাৰ বিৰতি আমাক দিছে, ঢুলীয়াখিনিক অলৰেডি দিয়া হ'ল, সেইকাৰণে এতিয়া সিহঁতৰ প্ৰেক্টিচ হৈ আছে। এতিয়া আমাৰ আকৌ হ'ব, চাই থাকিব দেই। আজি হৈছে কৰ্মশালাৰ তৃতীয় দিনা, আৰু আমি গৈ আছোঁ। প্ৰথম দিনা আহিছিল বিমল বৰাদেৱ আহিছিলে নেকি ন, তাৰপাছত আমাৰ ৰঞ্জিত গগৈ ডাঙৰীয়াও আমাৰ কৰ্মশালাত উপস্থিত হ'ব। তেওঁ চাবহি আমাৰ কৰ্মশালা কেনেকুৱা চলিছে। বেছিভাগ মানে মই ভিডিঅ' দিবই পৰা নাই, কাৰণ নাচি থাকোঁতে মানে বেলেগে কোনোবাই ভিডিঅ' কৰি দিবলৈও কোনো নাই, আমি নাচি থাকোঁতেই যায়। তথাপিতো যিমানখিনি পাৰিছোঁ দিবলৈ চেষ্টা কৰিছোঁ। ভিডিঅ'টো চাই থাকিব। হেল্ল' গাইজ, আমি এতিয়া খানা খাব লৈছোঁ। আজি কিহৰ লগত দিছে? আজি মাছৰ লগত। আজি হৈছে কৰ্মশালাৰ শেষৰ দিন, আৰু আমি এতিয়া ওলাইছোঁ। আমাৰ দেৰি হৈছে, মই যাওঁ এতিয়া, আমাক থ'বলৈ গৈছে। আমাৰ সদায় দেৰি হয়।
আজি শেষ বুলি ক'ব নোৱাৰি কিয়নো আমাৰ 5 তাৰিখে আকৌ এটা ফাইনেল ৰিহাৰ্চেল আছে মানে মাহমৰা আৰু সোণাৰী সমষ্টিৰ গোটেইখিনি একেলগৰে নাচিব তো তেতিয়াহে মই ভিডিঅ'টো দিম দেই গাইজ ৰিহাৰ্চেলৰ ভিডিঅ'টো যে মই কৈছিলোঁ 5 তাৰিখে শেষ কৰিম বুলি কিন্তু আমাৰ 5 তাৰিখে আমাৰ ৰিহাৰ্চেলটো নহ'ল কাৰণ বতৰৰ কাৰণে বতৰে যি দেখাইছে নহয় সেইকাৰণে আমাৰ ৰিহাৰ্চেলটো 8 তাৰিখে থৈছে যদিহে বতৰটো ভাল হয় তেতিয়াহে মানে 8 তাৰিখে ৰিহাৰ্চেলটো কৰা হ'ব ফাইনেল ৰিহাৰ্চেল আৰু 10 তাৰিখে আমাক গুৱাহাটীলৈ নিব তো ভিডিঅ'টো বহুত বেছিকৈ দীঘল হৈ গৈছে সেইকাৰণে মই ভিডিঅ'টো ইয়াতে সামৰিব লাগিব যিসকলে ভিডিঅ'টো চাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু নতুনকৈ অহাসকলে মোৰ যাতে চেনেলটোত ছাবস্ক্ৰাইব কৰি দিয়ে তাকে কামনা কৰি মই মোৰ ভিডিঅ'টো সামৰিছোঁ বাই বাই